Iranor khobar helicopter durghotonat potito hoy Iranor rashtrapati Ibrahim Raisir mrittu durghotonastolit jibonte uddhar hua nai kono lok durghotonastolit uposthit hoyse uddharkari dole sinakto korise Raisir durghotonagrosto helicopter ei helicopterot asil Iranor bidesh mantri Hussein Amir Abdullahian দেওবাৰে দুৰ্ঘটনাত পতিত হৈছিল ৰাইছিৰ হেলিকপ্টাৰখন দুৰ্ঘটনাৰ পিছৰে পৰা নিখোজ হৈ আছিল ইব্ৰাহিম ৰাইছি পাহাৰ অঞ্চলত ঘন কুঁৱলীৰ বাবে দুৰ্ঘটনাত পতিত হৈছিল হেলিকপ্টাৰ ইয়া উদ্ধাৰকাৰী দলৰ দৃশ্য আমি দেখুৱাইছো ঘন কুঁৱলীৰ মাজত ঘটনাস্থলীত উপস্থিত হৈছে গৈ উদ্ধাৰকাৰী দল পাহাৰ অঞ্চলত ঘন কুঁৱলীৰ বাবে দুৰ্ঘটনাত পতিত হৈছিল ইব্ৰাহিম ৰাইছিৰ হেলিকপ্টাৰ যত আছিল বিদেশ মন্ত্ৰী ইৰিমধে ধ্বংসস্তূপত পৰিণত হোৱা হেলিকপ্টাৰখনৰ অৱশিষ্ট উদ্ধাৰ কৰা হৈছে কিন্তু তাত কোনো লোককে জীৱন্তে উদ্ধাৰ কৰিব পৰা হোৱা নাই উল্লেখযোগ্য যে শেহতীয়াকৈ মধ্যপ্ৰাচ্য অশান্ত কৰি আছিল হামাছ আৰু ইজৰাইলৰ যুদ্ধই যিখন যুদ্ধত বিশেষ ভূমিকা গ্ৰহণ কৰিছিল ইৰানৰ বিৰুদ্ধে ইজৰাইলে বিভিন্ন সময়ত অভিযোগ আনিছিল যে হামাছক ইৰানে সমৰ্থন কৰি আহিছে ইৰানৰ পৃষ্ঠপোষকতাত হামাছে আক্রমণ চলাইছিল ইজরায়েলত এনে ধৰণৰ বিভিন্ন অভিযোগ প্ৰতি অভিযোগ আছিল যাক লৈ ইৰানে আমেৰিকাৰ বিৰুদ্ধে যথেষ্ট হৰব হৈ আছিল আমেৰিকাৰ নেতৃত্বত আমেৰিকাৰ নিৰ্দেশ মৰ্মে ইজরায়েলে গাজা ষ্ট্ৰিপত আক্রমণ চলাইছে নিৰীহৰ ওপৰত আক্রমণ চলাইছে আৰু যাক কেন্দ্ৰ কৰি সমগ্ৰ মধ্যপ্ৰাচ্যয় যথেষ্ট উত্তপ্ত হৈ আছিল আৰু যাক কেন্দ্ৰ কৰিয়ে ইজরায়েল আৰু ইৰানৰ সংঘাত তুংগত উঠিলে ইৰানে আক্রমণ কৰিলে যোৱা 13 এপ্ৰিলত ইজরায়েলৰ ওপৰত হতাধিক ৰকেট নিক্ষেপ কৰিছিল মিছাইল নিক্ষেপ কৰি আক্ৰমণ কৰিছিল তাৰ পূৰ্বে দামাস্কাছত থকা ইৰানৰ দূতাবাসত আক্ৰমণ চলাইছিল ইজৰাইলে আৰু তেনে আক্ৰমণ প্ৰত্যাক্ৰমণৰ মাজতে এখন যুদ্ধৰ সূচনা হৈছিল পুনৰ এক সম্ভাৱ্য এখন যুদ্ধক লৈ সমগ্ৰ বিশ্ব বিব্ৰত হৈ উঠা পৰিলক্ষিত হৈছিল আৰু যত নেকি ইৰানৰ ৰাষ্ট্ৰপতি গৰাকীয়ে বিভিন্ন সকিয়নী বাৰ্তা প্ৰেৰণ কৰি আহিছিল ইজৰাইলৰ বিৰুদ্ধে হামাছৰ নামত হামাছক নিষেধ কৰাৰ নামত নিৰীহৰ ওপৰত আক্ৰমণ বন্ধ কৰিবলৈ বিভিন্ন হেঁচা প্ৰয়োগ কৰিছিল বিভিন্ন ভাবুকি প্ৰদান কৰিছিল ইৰানে ইজৰাইলক আৰু তেনেকুৱা এটা সংঘাতপূৰ্ণ পৰিস্থিতি এক সম্ভাৱ্য যুদ্ধৰ উকমুকৰি চলি থকাৰ সময়তে ইৰানৰ ৰাষ্ট্ৰপতি গৰাকীয়ে হেলিকপ্টাৰ দুৰ্ঘটনাত পতিত হৈ মৃত্যুমুখত পৰা বিষয়টোৱে যথেষ্ট ৰহস্যৰ সৃষ্টি কৰা পৰিলক্ষিত হৈছে ঘন কুঁৱলীৰ বাবে দুৰ্ঘটনাত পতিত হোৱা বুলি জানিব পৰা হৈছে ইতিমধ্যে অৱশিষ্ট উদ্ধাৰ কৰা হৈছে হেলিকপ্টাৰখনৰ কিন্তু যি এখন উকমুকনি যুদ্ধৰ দেখিবলৈ পোৱা হৈছিল ইৰাণ আৰু ইজৰাইলৰ যি সংঘাত তুংগত উঠা পৰিলক্ষিত হৈছিল এখন দেশে আন দেশক আক্ৰমণ প্ৰত্যাক্ৰমণৰ ভাবুকি দি আহিছে পাৰমাণৱিক ঘাটিত আক্ৰমণৰ পৰিকল্পনা ইজৰাইলে গ্ৰহণ কৰিছিল বিগত সময়ছোৱাত আনকি ইৰাণৰ পাৰমাণৱিক ঘাটিত আক্ৰমণ কৰিছিল ইজৰাইলে সেই কথা ইৰাণে প্ৰকাশ কৰিছিল অৱশ্যে সেই আক্ৰমণ ইৰাণে প্ৰতিহত কৰিবলৈ সক্ষম হৈছিল শেহতীয়াকৈ গতিকে এখন সম্ভাৱ্য যুদ্ধ ইৰাণ আৰু ইজৰাইলৰ এফালে গাজা ষ্ট্ৰীপত আক্ৰমণ চলি আছে ইজৰাইলৰ হামাছ নিষেধ কৰাৰ নামত নিৰীহৰ ওপৰত আক্ৰমণক লৈ ইজৰাইল যথেষ্ট গৰিহণাৰ সন্মুখীন হৈ আছে আৰু তেনে সময়তে ইৰাণৰ ফালৰ পৰা ইজৰাইলক বহু সকিয়নি দি আহিছে আৰু তেনে সময়তে ইৰাণৰ ৰাষ্ট্ৰপতি ইব্ৰাহিম ৰাইছিৰ মৃত্যুৱে এই মুহূৰ্তত খলকনিৰ সৃষ্টি কৰা পৰিলক্ষিত হৈছে আমি ইতিমধ্যে উল্লেখ কৰিছোঁ ঘটনাস্থলীত উদ্ধাৰকাৰী দল উপস্থিত হৈছে সেই দৃশ্য আমি দেখুৱাইছোঁ উদ্ধাৰকাৰী দলে চিনাক্ত কৰিছে ৰাইছিৰ দুৰ্ঘটনাগ্ৰস্ত হেলিকপ্টাৰ হেলিকপ্টাৰত আছিল ইৰাণৰ বিদেশ মন্ত্ৰী হুছেইন আমিৰ আব্দুল্লাহিয়ান দেওবাৰে দুৰ্ঘটনাত পতিত হৈছিল ৰাইছিৰ হেলিকপ্টাৰখন দুৰ্ঘটনাৰ পিছৰে পৰা নিখোজ হৈ আছিল ইব্ৰাহিম ৰাইছি পাহাৰ অঞ্চলত ঘন কুঁৱলীৰ বাবে দুৰ্ঘটনাত পতিত হৈছিল হেলিকপ্টাৰখন আজাৰবাইজানত এটা নদীবান্ধ মুকলি কৰি উভতাৰ পথত ৰাষ্ট্ৰপতিৰ হেলিকপ্টাৰ দুৰ্ঘটনাগ্ৰস্ত হৈছিল উল্লেখযোগ্য যে শেহতীয়া ইজৰাইল আৰু পেলেষ্টাইনৰ যুদ্ধৰ মাজতে চৰ্চালৈ আহিছিল ইৰাণৰ ৰাষ্ট্ৰপতি ইব্ৰাহিম ৰাইছি ইজৰাইলৰ বিপক্ষে পেলেষ্টাইন আৰু হামাছৰ সমৰ্থনত সৰব হৈছিল ইৰাণ যাৰ পৰিপ্ৰেক্ষিতত ইজৰাইলৰ চকুৰ কোটা দাঁতৰ শালত পৰিণত হৈছিল ইৰাণৰ ৰাষ্ট্ৰপতি ইব্ৰাহিম ৰাইছি আনকি পেলেষ্টাইনী নেতাক ইৰাণত আশ্ৰয় দিয়াৰো অভিযোগ উত্থাপন হৈছিল ইজৰাইলৰ বিৰুদ্ধে আন্তঃৰাষ্ট্ৰীয় সাম্প্ৰদায়িক ব্যৱস্থা ল'বলৈ আহ্বান জনাইছিল ইৰাণৰ ৰাষ্ট্ৰপতি ইব্ৰাহিম ৰাইছিয়ে হামাছৰ সপক্ষে ওকালতি কৰি হামাছক অস্ত্ৰ শস্ত্ৰেৰে সহায় কৰাৰ অভিযোগ আছে ইৰাণৰ বিৰুদ্ধে যাৰ বাবে হেলিকপ্টাৰ দুৰ্ঘটনাক লৈ সৃষ্টি হৈছে ৰহস্য বিভিন্ন ধৰণৰ অভিযোগ উত্থাপন হৈছিল লগতে ইজৰাইলে সকিয়াই আহিছিল
হামাস আৰু ইজৰাইলৰ যুদ্ধত যাতে কোনো ধৰণৰ হস্তক্ষেপ নকৰে ইৰানে বারে বারে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে সকিয়াই আহিছে যাতে জুইৰ লগত খেলা নকৰে ইৰানে যাতে জুইৰ লগত খেলা নকৰে হামাসক সমৰ্থন কৰি এই যুদ্ধখনত হস্তক্ষেপ যাতে নকৰে ইৰানক ইয়াৰ পৰা বিৰত থাকিবলৈ বারে বারে সকিয়াই আহিছিল আৰু তাৰে পৰিপ্ৰেক্ষিতত যোৱা এক এপ্ৰিলত দামাস্কাছত থকা ইৰানৰ দূতাবাসত আক্ৰমণ কৰিছিল য'ত নেকি সাতগৰাকীকৈ শীৰ্ষ সেনা বিষয়া নিহত হৈছিল হাতগৰাকীকৈ শীৰ্ষ সেনা বিষয়া নিহত হোৱাৰ তাৰ প্ৰত্যুত্তৰ দিছিল যোৱা 13 এপ্ৰিলত ইৰানে ইজৰাইলৰ ওপৰত ৰকেট আক্ৰমণ কৰিছিল অৱশ্যে ইজৰাইলৰ আইৰণ দম যি সুৰক্ষা কবচ সেই আইৰণ দমে সেই ৰকেট প্ৰতিহত কৰিছিল আকাশমাৰ্গত আৰু তাৰ পিছৰে পৰা দুয়োখন দেশৰ মাজত বিভিন্ন ধৰণৰ অভিযোগ প্ৰতি অভিযোগ উত্থাপন হৈ আহিছে বিশেষকৈ হামাছক সমৰ্থন কৰি হামাছক উচতনি দিয়াৰ অভিযোগ আছিল ইৰানৰ বিৰুদ্ধে ইজৰাইলৰ বিৰুদ্ধে আন্তঃৰাষ্ট্ৰীয় সাম্প্ৰদায়িক ব্যৱস্থা ল'বলৈ আহ্বান জনাইছিল ইৰানৰ ৰাষ্ট্ৰপতি ইব্ৰাহিম ৰাইছিয়ে হামাছৰ সপক্ষে ওকালতি কৰি হামাছক অস্ত্ৰ শস্ত্ৰৰে সহায় কৰাৰ অভিযোগ আছে ইৰানৰ বিৰুদ্ধে আৰু যাৰ বাবে হেলিকপ্টাৰ দুৰ্ঘটনাক লৈ সৃষ্টি হৈছে ৰহস্যৰ এয়া প্ৰকৃততে দুৰ্ঘটনা নে হত্যা তাক লৈ সৃষ্টি হৈছে ৰহস্যৰ কিয়নো ইজৰাইলী চোৰাংচোৱা সংস্থা মোছাদৰ চকু আছিল ইৰানৰ ৰাষ্ট্ৰপতি ইব্ৰাহিম ৰাইছিৰ ওপৰত সন্দেহ কৰা হৈছে ইজৰাইলী গুপ্তচৰ সংস্থাৰ আক্ৰমণৰ বলি হ'ব পাৰে ৰাষ্ট্ৰপতিগৰাকী